এন্ট্রি মারিব হয় না হয় স্যার তহতর কমপ্লেন এটা আছে কমপ্লেন ইজ দ্য সিক্রেট অফ মাই এনার্জি এটা ভুলি স্যার চকলেট ফ্লেভার নে মার খাই চলে গেলে ন স্যার মার খাই গুলো যে গেলে ন কমপ্লেন মানে খোয়া কমপ্লেন তো নহয় তহতর বিচার আছে আজি স্যার মই কিন্তু আপোনাৰ সস্তা জানি বুজি ভঙা নাছিল স্যার ই মোক খেলি দিলে কাৰণে মই সস্তা যে ওপৰ পৰিলোঁ স্যার আহিলে আপুনি দিব খুদিব স্যার এক মিনিট যদি স্যারে এইটো কথা কবলৈ লোৱা নাছিল মই কি কৰিম স্যার সেইদিনা মানে চশমাযোৰ তহঁতিহে ভাঙিছিলি বাৰু এইটো বিচাৰ পিছত হ'ব কাৰণ মই এইটো কথা কবলৈ লোৱাই নাছিলো ছাৰ এক মিনিট এটা কোনোবা দিনা সময় উলিয়াই লোৱাই বুলি কওঁ তহঁতি বাৰে বাৰে উঠি গৈ কি কথা পাত মনে মনে ছাৰ পঢ়া কথা বাৰু এইবোৰ বিচাৰ পিছত হ'ব প্ৰথমতে তহঁতি ক মোৰ টিউচন কেইটাৰ পৰা আৰম্ভ হয় ছাৰ পাঁচটাৰ পৰা আৰু তহঁতৰ ঘৰটো ইয়াৰ পৰা কিমান দূৰ ছাৰ আপুনি ইয়াৰ পৰা চিধা চিধি ওলাই গৈ পৰিৱৰ্তন কৰা এটা ঘৰৰ ফ্ৰণ্টত আপুনি শিমলু গছজোপা দেখিব সেই শিমলু গছজোপাৰ পোনে পোনে চাব আপুনি ব্ৰইলাৰ দোকানখন দেখিব সেই দোকানখনৰ কাষতে সৰুকৈ গলিটো আপুনি কেতিয়াবা মন কৰিছেনে বাৰু ছাৰ মই তহঁতৰ ঘৰটো ইয়াৰ পৰা কিমান দূৰ খুদিছো বুলি সোধা নাই ছাৰ ডেৰ কিলোমিটাৰ তহঁতি ঘৰৰ পৰা কেইটা বজাত ওলাই ছাৰ চাৰে চাৰিটা চাৰিটা ছাৰ ছাৰ চাৰে তিনিটা তিনিটা ছাৰ কি হ'ল তই সঁচাটো কৈ দিলি যে নহ'লে ফাকি ফাকি বুলি আকৌ মাৰিলেহেঁতেন পোন্ধৰ মিনিটো নালাগে কচোন তহঁতি দুঘণ্টা আগতে ক্লাছলৈ আহি ক'ত সোমাই থাক ইমান যদি শুনিবই বিচাৰিছে শুনক তেতিয়াহ'লে ছাৰ মোৰ দেউতাৰ অসুখ উশাহ নল'লে বোলে উশাহ নাপায় সেইকাৰণে মই সদায় ক্লাছলৈ অহাৰ আগত ডক্টৰক সোমাই লগ কৰি আহিব লাগে ছাৰ ফাকি ফাকি তোৰ বাপেৰ মোৰ লগৰ সুধিবি বাপেৰক দামোদৰ মাষ্টৰ কোন ঠিক আছে ছাৰ তই কচোন সঁচা কথাটো ছাৰ মই মানে দুখীয়াক সহায় কৰি মেলিহে ক্লাছলৈ আহিব পাৰোঁ ছাৰ মানুহে আমাক মৰম দিছে আমি মানুহৰ কথা ভাবিব লাগিব ন কৈ আছো ছাৰ ছাৰ ইয়াৰ বোলে 10,000 ফলোৱাৰ আছে সেইকাৰণে আমি ক্লাছলৈ অহাৰ আগত সদায় দুঘণ্টা দুঘণ্টা ৰিলচ বনাওঁ ছাৰ কাণত ধৰ এইডাল কোন গম পাইছানে কোন এইডাল আমাৰ দামোদৰ ছাৰ নিজে চলি আছে আমাক কি দি আছে কচোন পোহৰ পোহৰ থেংক ইউ ছাৰ থেংক ইউ হেপী টিচাৰ্ছ ডে হেপী টিচাৰ্ছ ডে ছাৰ বাৰু দে উঠ গুচি নাযাবি ৰ তহঁতৰ ঘৰত আজি মই থৈ আহিমগৈ বাৰু গাড়ী চাবিটো লৈ আহ ৰ ঘৰত গৈ একো নলগাবচোন নলগাওঁ নলগাওঁ উঠ উঠ ৰচোন তোৰ কিমান হাজাৰ ফলোৱাৰ আছে বুলি কৈছিলি ছাৰ 10,000 ছাৰ কি
নমস্কাৰ গাইজ, ভিডিওটো ইয়ালৈকে চোৱাৰ বাবে ধন্যবাদ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু লগতে মোৰ ফালৰ পৰা মানে আমাৰ ফালৰ পৰা শিক্ষক দিৱসৰ প্ৰত্যেকজন শিক্ষকলৈকে তোমাৰ মুখত ফুটা নাই কেলে উস্তাদি মাৰি আৰু তুমিতো ভিডিঅ'টো এক ছেকেণ্ডো নাই কেলে উস্তাদি মাৰি কেলে ভিডিঅ'টো নাই কোৱা মানে কি কম, মোৰ দেউতাৰ অসুখ কাৰণবশতঃ ভিডিঅ'টো থাকিব নোৱাৰিলে। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্টত, আৰু শ্বেয়াৰ কৰিব যদি ভাল পালে। আৰু সকলোলৈকে শিক্ষক দিৱসৰ শুভেচ্ছা জনাইছিলোঁ। হেপী টিচাৰ্ছ ডে টু অল ৰেস্পেক্টেড টিচাৰ্ছ। থেংক ইউ থেংক ইউ ভাই সবে থেংক ইউ।